নিজর অন্ধমাতৃক কান্ধত লৈ এজন ব্রহ্মচারী। 20 বছৰ ধৰি অন্ধমাতৃক কান্ধত তুলি তীর্থযাত্রা কৰিছে তেওঁ। তেওঁক আধুনিক যুগৰ শ্রবণ কুমার বুলিও কোৱা হয়। আপুনি হয়তো রামায়ণৰ শ্রবণ কুমারৰ কাহিনী শুনিছে। নিজৰ অন্ধ পিতৃমাতৃক কান্ধত লৈ বনে বনে ঘূৰি ফুৰা শ্রবণ কুমারৰ পিতৃমাতৃৰ ভক্তিৰ কথা সকলোৱে জানে। আজি আমি দেখুৱাম আধুনিক যুগৰ শ্রবণ কুমারক। তেওঁ কৈলাশগিৰি ব্ৰহ্মচাৰী। কৈলাশগিৰিক আধুনিক যুগৰ শ্রবণ কুমার বুলি কোৱা হয়। যোৱা 20 বছৰ ধৰি মাতৃৰ ইচ্ছা পূৰণৰ বাবে ঘূৰি ফুৰিছে ব্ৰহ্মচাৰীজন। যিটো সময়ত বহু ল'ৰা ছোৱালীয়ে নিজ পিতৃমাতৃক বৃদ্ধ বয়সত এৰি থৈ যায়, সেই সময়ত শ্রবণ কুমারৰ মাতৃভক্তিক সকলোৱে শলাগ লৈছে। বলিউডৰ অভিনেতা অনুপম খেৰে কৈলাশগিৰি ব্ৰহ্মচাৰীৰ মাতৃসেৱাৰ বিষয়ে জানি বিচলিত হৈ পৰিল। অভিনেতাজনে কৈলাশগিৰি ব্ৰহ্মচাৰীৰ সন্ধান কৰিবলৈ তেওঁৰ এখন ফটো টুইটযোগে শ্বেয়াৰ কৰি লিখিছে যে কোনোবাই যদি ব্ৰহ্মচাৰীজনৰ বিষয়ে কিবা জানে অনুগ্ৰহ কৰি মোক জনাব। ব্ৰহ্মচাৰীজনৰ আৰু মাতৃৰ তীৰ্থযাত্ৰাৰ সকলো খৰচ মই বহন কৰিম। কৈলাশগিৰি ব্ৰহ্মচাৰীৰ কাহিনীয়ে আপোনাৰ হৃদয় চুব। নিউজ ডেস্ক, TNL News।